তো এনে অল হালকা ফুলকা শপিং করলো এখানে সরু সরু বস্তু কিছু হলো এই পুরা স্যান্ডেল খালি ভরি কারণ খোজ কাড়ি পড়া না ইমানকে ওখ পাশফালে একটা ওয়াটারফল আছে এই মানে পুরা পেঁচা বসল ভিউ আর গোটেখিনি গুড মর্নিং এভরিওয়ান এতিয়া মানে আহিছিলোঁ সানরাইজ চাবৰ কাৰণে টাইগাৰ হিলত কিন্তু যেনেকুৱা বতৰ এতিয়া ড্ৰাইভাৰেও ক'লে যে সানরাইজ হোৱাটোৰ পচিবিলিটিজ নাইয়ে তথাপিও এনে আহিছোঁ যেতিয়া চায়ে যাওঁ যিখিনি আছে ইয়াত চাবলৈ তো এনে তাত মানে মানুহবোৰ আছে পুৰা বেলেগ বেলেগ মানে নিজৰ নিজৰ জেগা লৈ পেলাই চাই আছে কাৰণ পচিবিলিটিজটো নাই আজি যে চানৰাইজ হ'ব কিন্তু দেখিলে ভাল লাগিল হয় বহুত আগত দেখিছিলোঁ সৰুতে আহিছিলোঁ 10-12 বছৰ আগত তেতিয়ানো আৰু ক'ত মনত থাকিব কিন্তু টাইগাৰ হিলৰ মেইন বস্তুটো হ'ল যে চানৰাইজত মাউণ্ট এভাৰেষ্ট আৰু মাউণ্ট কাঞ্চনজংঘাখনত মানে যেতিয়া ৰ'দৰ পোহৰটো পৰে পূৰা একেবাৰে ৰঙা কালাৰ টাইপ হৈ যায় তো সেয়ে মানে ভিউটো চাই পেলাই ভাল লাগে মানুহবোৰ সেয়ে চাব আহে তো এতিয়া ইয়াৰ পৰা ওলাওঁ মানে বেলেগ কেইটামানো পইণ্ট আছে এনেও চানৰাইজ নহ'লেতো থাকি লাভ নাই যাওঁগৈ এতিয়া যাই চিধা লৈছোঁ অ'কে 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 তো এয়া আহিলোঁ ঘুম মনেষ্ট্ৰী এণ্ড ভিতৰত চাওঁ কি কি চাবলগীয়া আছে তো দেখাতো ইমান একো নাই ইমান বিশেষ মানে বৰষুণ দিয়াৰ কাৰণে হৈছে এনেকুৱা নাজানো গৈ পেলাইহে গম পাম তো এয়া এতিয়া মনেষ্ট্ৰীৰ পৰা ওলালোঁ যাওঁগৈ এতিয়া তামাম ভাগৰ লাগে খাতৰা ভাগৰ লাগে এইখিনিত মানে ওখ ন জেগাখিনি সেইকাৰণে তো এয়া আহি পালোঁ বাতাচিয়া লুপ এণ্ড এয়া এইখিনি মানত আছে তো খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ ভিউ এনজয় কৰি মানে এইমাত্ৰ গাড়ীৰ পৰা নুমাই দিলে মানে চাবৰ কাৰণে তো গৈ পেলাই এতিয়া চাওঁ ধুনীয়া লাগিব চাগে এইটো লাষ্ট পইণ্ট হয় দাৰ্জিলিঙৰ মানে আমাৰ পেকেজৰ তো গৈ পেলাই চাওঁ বাকী গোটেই চাইডকেইটাই চালোঁ তো এতিয়া এইটো চাওঁ তো ইয়াত 30 টকাকৈ পাৰ পাৰ্চন টিকেট আৰু বাকী এয়া আহি পালোঁ লেট মি শ্ব' ইউ অল দি ভিউ অফ বাতাচিয়া লুপ তো ইয়াৰ পৰা মানে এই চাব পাৰি দূৰৰ কাঞ্চনজংঘা পাহাৰখন কিন্তু এতিয়া যিহেতু নাই মানে তেনেকুৱা ৱেডাৰ নহয় তো চাই একো লাভ নহ'ব এইকেইটা আছে ইয়াত লগাই থোৱা বাইনকুলাৰ্ছ ইয়াৰ পৰা মানে একচুৱেলি পাহাৰখন দেখা পোৱা গৈছিল আগত মানে কি এতিয়াও দেখা পায় কিন্তু বহুত সেই ৱেডাৰ অলপ বেয়া কাৰণে গম নাপায় আৰু এয়া ভিউ ইয়াত আহি আৰম্ভ
ইয়াত ট্ৰেডিশনেল কষ্টিউম পিন্ধিব পাৰি ইয়াত এই মেকআপ মেকআপ এই মাইনা পুৰা ড্ৰেছ ড্ৰেছ কৰি ল'লে ট্ৰেডিশনেল বাকী মোৰ এইসবৰ শখ নাই তো হামেছে হি চাই তো এইটো ভিউ মানে পুৰা ফুল চুল আছে ইয়াত মই ইমান দূৰ আহি পালোঁ মাহঁতে এই তাপ বহুত দূৰত আমাৰ সিফালে এনেকুৱা ভিউ থাকিলে পুৰা মানে ইভিনিং টাইমত বহি পুৰা চিল কৰাৰ কাৰণে বেষ্ট আৰু মানে সেইকাৰণে হিল ষ্টেশ্যনছ ভাল লাগে কাৰণ ইয়াত পুৰা পৰিৱেশ চৰিৱেশ পুৰা মজা চ' এই বেচেৰাটোৰ বোলে বহুনি হোৱা নাই তো মানে চায়ে দিওঁ আৰু আজি ইহঁতৰ ঠাণ্ডা পুৰা থপ মানে মোক দেখাব মজা আনিলে ফিফটি ৰুপিজ আছিল কিন্তু থাৰ্টিত কৰালে কাৰণ পাহাৰ চাহাৰ পৰা একেবাৰে মানে ভিজন ক্লিয়াৰ নহয় তো সেইকাৰণে আৰু তাৰ বেছি বহনি হোৱা নাছিল বোলে তো ভাবিলোঁ আৰু 30 টকাহে তো কৰিলোঁ ধুনীয়াকৈ কি আৰু তো বাকী যি যি দেখালে ভালে কিন্তু যদি মানে মানে ভিজনটো ক্লিয়াৰ থাকিলে হয় তেতিয়া বেছি ভাল লাগিল হয় চাই পেলাই এতিয়া ভণ্টিক ফটো উঠাব লাগে বোলে উঠাওক ময়ে ফটোগ্ৰাফাৰ আৰু উপায় নাই হ'ল ইয়াত চোৱা বাকী এতিয়া ভণ্টি ফটো উঠিয়ে আছে এই তেতিয়াৰ পৰাই ফটো উঠি আছে ঐ হৈছে না 2 মিনিটছ বোলে আৰু তো ভাগৰে লাগি গৈছে একো খায়ো অহা নাই একচুৱেলি 4:30 বজাত ওলাইছোঁ এতিয়া 7টামান বজি আছে তো এয়াই আছিল বাতাসিয়া লুপ এণ্ড এতিয়া যাওঁ গাড়ীলৈকে কাৰণ যাব লাগিব চেক আউটো আছে আজি তো যিমানখিনি পাৰোঁ যেনেকৈ পাৰোঁ দেখুৱালোঁ তো এতিয়া সেই আগত গাড়ী পাৰ্ক কৰি থোৱা আছে তো গাড়ীলৈকে যাওঁ গাড়ীৰ পৰা চিধা এতিয়া চাগে চাগে নহয় চিধা এতিয়া হোটেল ৰুম যাম হোটেল ৰুম গৈ কিবা খাব লাগিব মানে ব্ৰেকফাষ্টো কৰা হোৱা নাই মানে পুৰা ভোক লাগি আছে আৰু ৰাতি অকল 2 ঘণ্টা শুলোঁ দাৰ্জিলিঙৰ ছাইট চিং কমপ্লিট এতিয়া গাড়ীত উঠো তো এইমাত্ৰ আহি পালোঁ ৰুম এণ্ড এতিয়া ব্ৰেকফাষ্টো কৰি পেলাই যাবই লাগিব যাব লাগিব মানে কি 4 ঘণ্টা আছে হাতত 11টা বজাত চেক আউট তো তেতিয়ালৈকে যিমান পাৰোঁ ৰেষ্ট কৰোঁ মানে ৰাতিটো খোৱাই নাই ক'ব গ'লে 2 আৱাৰ শুইছোঁ মাত্ৰ 2 ঘণ্টা এণ্ড যোৱা জাৰ্ণিটো দেখাম ইমানকৈ নেদেখাওঁ যিমানখিনি পাৰোঁ বেছি দীঘলীয়া নকৰোঁ আৰু এইসব গোটেই লেপটপ বাকী বেগ চেগ ভৰালোঁ কিছুমান কিছুমান বস্তু আছে সেইসব পেকিং কৰি ডাইৰেক্ট ওলাওঁ আৰু বোলো হোটেল চেক আউট কৰাৰ আগত মানে পুৰা ৰুমটো ভালকৈ চাব লাগে চেক কৰিব লাগে এবাৰ কিবা বস্তু এৰিলা নেকি কি ঠিক হোটেলৰ টাৱেলখন বেগত ভৰাব পাহৰিলা এই হোটেলৰ আগত ৰখি আছোঁ কৰীণা কাপুৰ যিহেতু আছে ইয়াত চেফ আলী খানে এইমাত্ৰ সন্মুখ আছে গ'ল গাড়ীত কেমেৰা অন থাকিলে শ্বুট কৰিব পাৰিলোঁ হয় বেয়া আফচোচ লাগি গ'ল তো এতিয়া যাওঁ আফচোচ লৈ পেলাই কাৰণ ভাবি আছিলোঁ কাশ কৰীণা কাপুৰক এবাৰ দেখা পাওঁ ভাল লাগে মানে কিন্তু এতিয়া চেফ আলী খানক দেখা পালোঁ কিন্তু কেমেৰা জাষ্ট মাইনো কেমেৰা ভিডিঅ' কৰি আছিল কেমেৰাটো হা মাইনো কাছ অলপ টাইম জাষ্ট 0.10 ছেকেণ্ড কেমেৰা অফো কৰিছে ডাইৰেক্ট গৈছে পাছ হৈ গাড়ীত আছিল গ্লাছ ডাউন আছিল পুৰা এতিয়া গৈ আছোঁ ষ্টেণ্ডলৈকে বাছ ষ্টেণ্ড তাৰপৰা ডাইৰেক্ট বাছ